হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু বিনীতা টিউটৰিয়েল আজি মই তোমালোকলৈ এখন চিঠি লৈ আহিছোঁ ব্যক্তিগত চিঠি সেইখন আহিছিলে কেতিয়া টু থাউজেণ্ড টুৱেণ্টিত আহিছিলে হ'ল তুমি পঢ়ি ভালপোৱা কিতাপ এখনৰ বিষয়ে জনাই তোমাৰ বন্ধুলৈ এখন চিঠি লিখা চিঠিত তোমাৰ নাম আৰু ঠিকনা সাংকেতিক আখৰত লিখিবা হ'ল এতিয়া চোৱা তুমি লিখিবা মৰমৰ বন্ধু ক হা বন্ধুটো আমি নাম লিখিব নোৱাৰোঁ আৰু তুমি এটা তাতেতো ৰুলপৰা কপিয়ে থাকিব তাত এটা এই লাইনটো গেপ দিবা তাৰমানে কেলৈ কৈছোঁ গেপ দিবা এইফালে কি লিখিব লাগিব স্থান হ'ল মানুহে চিঠি লিখিলে কি কৰে তুমি য'ৰ পৰা লিখা লখিমপুৰ ডিব্ৰুগড় যোৰহাট শিৱসাগৰ তে তেজপুৰ নলবাৰী তেনেকুৱা বিভিন্ন বৰপেটা এনেকুৱা এটা জেগাটো লিখে কিন্তু আমি সাংকেতিক ঠিকনা সাংকেতিক দিব দিছে সেইকাৰণে আমি ইয়াত লিখিম স্থান তলত লিখিম টাং হা মানে টাংটো আকৌ তোমালোকে পৰীক্ষা হলৰ পৰীক্ষাত যিদিনাখন হ'ব সেইদিনাখনৰ তাৰিখটো দিবা এতিয়া চোৱা কি লিখিছোঁ মৰমৰ বন্ধু ক মৰম ল'বা মা দেউতাক সেৱা আৰু ভাইটিক মৰম দিবা একেটা বাক্যতে গোটেইকেইটা কথা লিখিছোঁ আশা কৰোঁ তোমালোক সকলোৰে ভাল জানানে মই লিখিছো জানানে ক মানে আমি আমি যে কওঁ নাই অ শুনাচোন প্ৰদীপ বা শুনাচোন ৰাহুল এনেকুৱা জানানে ক মই যোৱা দুদিন ধৰি এখন বৰ সুন্দৰ কিতাপ পঢ়িলো দী কিতাপ নাম হৈছে যুগদ্ৰষ্টা কালাম হম লিখক হৈছে গোবিন্দ প্ৰসাদ ভূঞা কিতাপখন পঢ়ি মই বৰ অভিভূত হৈ পৰিলোঁ মই ভাবিলো তুমি যিহেতু কিতাপ পঢ়ি বৰ ভাল পোৱা তোমাকো এই কিতাপখনৰ বিষয়ে জনাও ঘৰুৱা পৰিস্থিতি টকা পইচাৰ বাধা নেওচি সৎ আৰু শুদ্ধ মনোবল থাকিলে জীৱনৰ লক্ষ্যত উপনীত হোৱাত কোনেও বাধা দিব নোৱাৰে কিতাপখন পঢ়ি পোৱা মোৰ অনুভৱ হম এই মই কিতাপখন পঢ়ি কি অনুভৱ কৰিলো ইয়াত জনাইছো তুমি কিতাপখন পঢ়ি কেনে পালা জনাবা আজিলৈ ইমানেই শেষত মৰমেৰে তোমাৰ বন্ধু খ আৰু চোৱা প্ৰতি ক কাৰ কাৰণে দিম আৰু মাৰ্ফত মানে কেয়াৰ অফ দন্তীয়া দ লিখিছোঁ যিহেতু আমি খ ইয়াত লিখিলোৱেই গও লিখিব পাৰা কিন্তু দ মানে দেউতাকৰ নাম যিহেতু সেইকাৰণে মই ইয়াত দন্তীয়া দ লিখিছোঁ নগৰখনৰ নাম হ'ব ইয়াতে নগৰ গাঁও অসম আমি অসমৰ ভিতৰতে যিহেতু দিম ইয়াতে থাকিব এতিয়া মই তোমালোকক এটা কথা কওঁ প্ৰথমতে আমি চিঠিখন লিখোতে কি কৰিলোঁ চোৱা মৰমৰ বন্ধুক ক এইফালে স্থান ইয়াত নম্বৰ থাকিব গম পাইছা তাৰপিছত ইটি তোমাৰ বন্ধু ক আৰু এই এড্ৰেছটো ইয়াত নম্বৰ থাকিব তাৰপিছত ক'ত থাকিব চোৱা মৰম ল'বা মা দেউতাক সেৱা আৰু ভাইটিক মৰম দিবা আশা কৰোঁ তোমালোক ভাল ইয়াতো নম্বৰ থাকিব হা তাৰপিছত চোৱা নে মই এইখিনি নৰ্মেল কথা তাৰপিছত মই কি কাৰণেনো লিখিছোঁ সেয়া জানানে ক মই যোৱা দুদিন ধৰি এখন বৰ সুন্দৰ কিতাপ পঢ়িলোঁ কিতাপখনৰ নাম হৈছে যোগদ্ৰষ্টা কালাম লিখক হৈছে গোবিন্দ প্ৰসাদ ভূঞা কিতাপখন পঢ়ি মই বৰ অভিভূত হৈ পৰিলোঁ এয়া মই কি কাৰণেনো চিঠিখন লিখিছোঁ সেইকাৰণে মই কথাখিনি কলো মই ভাবিলো তুমি যিহেতু কিতাপ পঢ়ি ভাল পোৱা তোমাকো এই কিতাপখনৰ বিষয়ে জনাও হ'ল কিতাপখন পঢ়ি এই কি কাৰণে চিঠিখন লিখিছোঁ এইটো আৰু কিতাপখনৰ নামটো লিখিলোঁ আৰু কিতাপখন পঢ়ি মই কি অনুভৱ কৰিলোঁ ইয়াত লিখিলোঁ ঘৰুৱা পৰিস্থিতি টকা পইচাৰ বাধা নেওচি সৎ আৰু শুদ্ধ মনোবল থাকিলে জীৱনৰ লক্ষ্যত উপনীত হোৱাত কোনেও বাধা দিব নোৱাৰে কিতাপখন পঢ়ি পোৱা মোৰ অনুভৱ বুজি পাইছা তুমি কিতাপখন পঢ়ি কেনে পালা জনাবা আজিলৈ ইমানেই শেষত মৰমেৰে এতিয়া চোৱা মই কোৱা নাই যে তোমালোকে এই যুগদ্ৰষ্টা কালাম কিতাপৰ পৰাই লিখিবা অকল সেইটো কোৱা নাই তোমালোকে লক্ষ্মীনাথ বজবৰুৱাদেৱৰ বুঢ়ী আইৰ সাধু এইটোও লিখিব পাৰা বুঢ়ী আইৰ সাধু পঢ়ি মোৰ সঁচাকৈয়ে মই অভিভূত হ'লোঁ কাৰণ বহুত দিন আমি এনেকুৱা সৰু সৰু ধুনীয়া মধুৰ সাধুকথাৰ পৰা আঁতৰি আছিলোঁ গতিকে কিতাপখন পঢ়ি মোৰ যথেষ্ট ভাল লাগিল বা কোনোবাই যদি উপন্যাস পঢ়াক বহুত ল'ৰা ছোৱালীয়ে আজিকালি উপন্যাস পঢ়ে খুব ভাল পায় সেইটো লিখিব পাৰা বা কোনোবাই যদি ইংলিছ নভেল পঢ়া তাহাঁতিত ইংলিছৰ নভেলখনৰ নামটো অসমীয়াত হ'লেও দিব পাৰা এইটো কোনো কথা নাই যে মই এই যুগদ্ৰস্তা কালামৰ বিষয়ে কৈছোঁ কোনো কথা নাই মই খালি এইখন কিতাপ পঢ়ি মই যিখিনি ভাল লাগিলে এই কিতাপখনত কালাম এজন বৰ দুখীয়া ঘৰৰ ল'ৰা ছোৱালী আছিলে তেখেতে একদম বাতৰি কাকত বিলোৱাৰ পৰা তেখেতৰ একদম ইচ্ছা আছিলে ৰকেট চাইন্সৰ ওপৰত তেখেতে কিমান কষ্ট কৰি কৰি কি কি কৰিলে সেইকাৰণে এইখিনি সৰুকৈ লিখিছোঁ ঘৰুৱা পৰিস্থিতি টকা পইচাৰ বাধা নেওচি সৎ আৰু শুদ্ধ মনোবল থাকিলে জীৱনৰ লক্ষ্যত উপনীত হোৱাত কোনেও বাধা দিব নোৱাৰে কিতাপখন পঢ়ি পোৱা মোৰ অনুভৱ এনেকৈ তোমালোকৰো যদি বেলেগ এখন কিতাপ পঢ়ি কিবা অনুভৱ কৰা তোমালোকে সেইটোও লিখিব পৰা মই কোৱা নাই যে এইটোৱে লিখা কিন্তু এনেকৈ লিখিবা যাতে তোমালোকে পাঁচ নম্বৰটো অকণো ভুল নহয় অকণো যাতে তাতে কাটিবলৈ আৰু এইটো কাটিম জানো মানে এইটো পূৰাই দিব লাগিব ইয়াতকৈ আৰু ল'ৰাটোৱে কি লিখিব সেনেকৈ যাতে ভাবিব পাৰে আশা কৰোঁ তোমালোকে বুজি পাইছা মই কি ক'ব বিচাৰিছোঁ চিঠিখন ভালকৈ তোমালোকে বহীত লিখি ল'বা এইখন লিখিলেও হ'ব দেই মই এইটো কোৱা নাই যে এইখন নিলিখিবা এইখন লিখিলেও হ'ব ইয়াতকে আৰু ভালকে চিঠি কি লিখিবা এইখন লিখিলেও হব কিন্তু বানাং ভুল নকৰিবা তোমালোকে মুখস্থ যিহেতু কৰা প্ৰেক্টিচ কম কৰা সেইকাৰণে এই যুগদ্ৰষ্টা কালাম হ'ল সেই মই পেৰেগ্ৰাফ দিছো কোনটো পেৰেগ্ৰাফত কিখিনি লিখিব লাগে ভাবিবা প্ৰেক্টিচ কৰিবা আৰু চিঠিখন লিখাৰ আগতে তিনিবাৰ চাৰিবাৰ পঢ়িবা বেছি ডাঙৰ ভিডিঅ' নহয় সেইকাৰণে মই বাৰে বাৰে কৈছোঁ পঢ়িবা পঢ়াৰ পিছত লিখিবা হ'ল আশা কৰোঁ তোমালোকে ভাল পাইছা ভিডিঅ'টো প্লিজ লাইক কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবা আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা বাই বাই